দেহ খত কৰি ভকতি বৰে কৃষ্ণ নবদে কৃষ্ণ পলোক কিনো কৰ্ম বাক্য কৰে ন মন মুখ আছয় মানে যাৰ কৃষ্ণ ভকতি কম স্তৰে অধিকাৰ ৰাম কৃষ্ণ পদ পংকজ ভজে ব্ৰহ্ম হৰে কৃষ্ণ নৰতন পায়তে যে কমন পামৰে যথা যায় তথা তুমি তোৰ নেৰাই হাত তথাপি নভজি মৰৈ কৰি আত্মঘাত ৰাম ৰাম দিনে কণাৰত বসুদেৱ গৃহে গৈলা কৃষ্ণ দেখি বসুদেৱে পাদুদক শিৰে লৈলা কৰিলা প্ৰণাম পৰি আখনে বখাই ফুলিলা খাদৰে বাক্য নাৰদ কৌচাই ৰাম ৰাম পিতৃ আগমনত পুত্ৰ হৱে গিধি কৃষ্ণ ভকত কপালে দুখী যেনে পাৱে নিধি মতে ভগৱান তজোৱা গমনে সমস্ত পানীৰ গতি হৰে তাউখনে ৰাম ৰাম দেৱতা কৰিছে সহন্ত সাধু কৃষ্ণ সাধুখনতে সৰ্বসুখ হুৱে অনুখ আছে সুখ দুখ দুই দেৱক পূজনে কেৱলে মুখ্য মাত্ৰ সাধে সাধু জনে ৰাম পূজায় অনুৰূপে হে দেৱতা দেই ফল কৃষ্ণ কৰন্ত কৰোণা মাত্ৰ ভকত তোমাৰ সকল দিশ যাৰ শ্ৰীকৃষ্ণ তম তাসম্বাৰ এই মত হৈ আচৰ ৰাম কৰিল কি তৰ্ক যদি ঋষি হয় কৃষ্ণ তথাপিতো পশু ভাগৱত ধৰ্ম পৰমাচৰ ধায়ে যাক শুনিলে মাতকে তোৰ ঘৰ সংসাৰ দুখ তৰে সৰব লোকে ৰাম দেৱৰ মায়াই মোৰ মুখ ভৈল মন কৃষ্ণ পুত্ৰ কামে পূৰ্বত কৰিলা আৰাধন ৰাম যদ্যপি মুকুতি দেন্ত মুকুন্দ দাই তাক নবানছিল পূৰ্বে পুতক আশা ৰাম যেন মতে তৰু আবেগ সংসাৰৰ ক্লেশ কৃষ্ণ মোক মহামণি দিও কেহি উপদেশ দুখিলা কৃষ্ণ কৱ তুমি যিমত ভকতি আমাক শিখায় তাক সমস্তে সম্পত্তি ৰাম যেবে বসুদেৱে নপচিলা হৰিষি কৃষ্ণ হৰি স্মৰি আতি প্ৰীতি ভৈলা দেৱৰিষি পুলকিত তনু মনে মিলিল ৱালাদ পাছে বসুদেৱ ককো ৰিলা সাধু বাদ ধন্য ধন্য সাৰ সুৰ বুদ্ধি কৰিলা নিশ্চয় উপচিলা পৰম ভাগৱত ধৰ্ম
জগত পবিত্ৰ কৰে যাহাৰ স্মৰণে কৃষ্ণ কহোঁ তাক বসু দেৱ শুনাই এক মনে ৰামে শুনে বাধনে বাজিতো ভজে ৰামে জনে মনে স্মৰে আনে বাগাৱন তেজিতো অভিনন্দা কৰে সবাতোতে খনে কৰে পৰম পবিত্ৰ দেহা ভাগৱত ধৰ্ম কিনো বিপৰীত হে ৰাম ৰাম জগতৰে যিটো দেৱ দ্বিজ আছে মাৰি উজাত পৰে নাহি মহা পাপী অহংকাৰী কৃষ্ণ কীৰ্তনে তেখনে তাকো কৰে নৰোত্তম দেখা ভাগৱত ধৰ্ম কিনো মুখ্যতা ৰামে পুছিলা আপুনি বেদান্তৰ যিটো সাৰ আমাকো কৰিলা কিনো মহা উপকাৰ ও সুমৰাইলা আজি মোক পৰম ৰিক ইহাতে মনে মিলে আনন্দ অধিক হে ৰাম ৰাম শুনা পুৰাতন কথা কৰো আশীৰ্বাদে কৃষ্ণ নিমিন বহিত যেন মিলিল সংবাদ অপৰম পবিত্ৰকাৰী নাহি জাত পৰে ও শ্ৰৱণতে মহাসুখে মুখ্য পাৱে নৰে